আৰু এয়া মাংসখিনি ভাজা হৈ গ'ল আৰু ইয়াতে দি দিম মই প্ৰয়োজন অনুসৰি পানী। নমস্কাৰ, মই জয়া, মোৰ চেনেলৰ অন্য এটা নতুন ৰেচিপিলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। যদি নতুনকৈ কোনোবা চেনেলটোত ভিজিট কৰি আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব। তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব। আৰু এয়া মই মাংসখিনি প্ৰথমতে ধুই লৈছোঁ আৰু আলু পিঁয়াজখিনি কাটি লৈছোঁ, আদা নহৰুখিনি পিচি লৈছোঁ আৰু এইখিনি যোগাৰ কৰি লৈছোঁ বনোৱাৰ আগতে গোটেইখিনি। আৰু এয়া গেছত কেৰাহী উঠাই দিছোঁ। কেৰাহী গৰম হোৱাৰ লগে লগে মিঠাতেল দি দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে 2 খিলামান তেজপাত দিম আৰু আদা নহৰুখিনি ভাজি ল'ম। প্ৰথমতে এয়া মই আদা নহৰুখিনি দি দিলোঁ আৰু আদা নহৰুখিনি অকণমান সময় ভাজি লৈছোঁ আৰু ইয়াত এতিয়া মই দি দিম সোৱাদ অনুসৰি নিমখ আৰু হালধি, অকণমান জিৰাৰ গুড়ি, অকণমান ধনিয়াৰ গুড়ি দি লৈ আৰু অলপ সময়ৰ কাৰণে ভাজি ল'ম এইখিনি। ধুনীয়াকৈ ভাজা হৈ গ'ল। ইয়াতে দি দিছোঁ মাংসখিনি আৰু মাংসখিনি অলপ সময়ৰ কাৰণে ভাজি লওঁ। মাংসখিনি অলপ সময়ৰ কাৰণে লৰাই ভাজি ল'লোঁ আৰু এতিয়া দি দিলোঁ কাটি লোৱা আলু পিঁয়াজখিনি আৰু এইখিনি এতিয়া ধুনীয়াকৈ ভাজি ল'ম ভালদৰে। তেতিয়াহ'লে চাই থাকক শেষলৈকে। মাংস ধুনীয়াকৈ ভাজা হৈ গৈছে আৰু এতিয়া ইয়াতে পানী দিব পৰা হৈ গৈছে আৰু মই দুলাৰামান দি ইয়াতে পানী দি দিম আৰু যিমানখিনি প্ৰয়োজন হয় পানী মই সিমানখিনি পানী দি ল'ম। আৰু এতিয়া দি দিলোঁ পানী আৰু পানী দি অকণমান লৰাই দি এতিয়া ঢাকনি লগাই দিম। এতিয়ালৈকে মাংসত জলকীয়া দিয়া নাই আৰু মই অকণমান জলকীয়া গুড়ি দি দিছোঁ আৰু গৰম মছলা গুড়িও অকণমান দি দিম আৰু দি ভালদৰে উতলিবলৈ দিম আৰু অকণমান লৰাই দিছোঁ মই। লৰাই দি এতিয়া ভালদৰে উতলিবলৈ দিম। আৰু এয়া মাংস নমাব পৰা হৈ গৈছে। এতিয়া মই মাংসখিনি চৰিয়া এটাত নমাই ল'ম আৰু এয়া মাংস মই নমাই দিলোঁ আৰু আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে। আৰু যিসকলে চেনেলটোত প্ৰথম ভিজিট কৰি আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এয়া মাংস নমাই দিলোঁ। গতিকে আজিৰ ৰেচিপিটো আৰু বেছি দীঘলীয়া নকৰোঁ। আজিৰ ৰেচিপিটো মই ইমানতে সামৰিম। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে, নতুন ৰেচিপিৰ সৈতে আপোনালোকক লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই।